Padahal aku mantas nih. Udah harus sini. আমি কালি প্রায় 145 মানত খাব পালো টাইমত কাটি আছে এটা বুলেট ইঞ্জুরি হয়েছে একদিনই আমি আমার এস পি স্যার আমি আহি পেলাই উপস্থিত হলো উপস্থিত হয়ে আমি ইয়াতে পালোঁ যে এগৰাকী ছোৱালী পুখুৰী কিশোকী প্ৰায় 23 বছৰমান বয়স তেওঁ আমি ইয়াতে মৃত অৱস্থাত ইয়াত আহি পালোঁ এতিয়া ইনভেষ্টিগেশ্যন চলি আছে গতিকে প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন চলি আছে গতিকে আমি বিশেষ বিস্তৃতভাৱে ক'ব নোৱাৰোঁ ঘৰটো অকল ছোৱালীজনী থাকে নেকি ধৰক 3 জনী বাইক ভনীক তাতে ইয়াতে একেলগে থাকে ইয়াতে তেওঁলোকে পঢ়ি আছে এইটো কাৰণে এইটো পাৰ্পাছতে ইয়াতে 3 জনী একেলগে চলি আছে বুলি শুনিছোঁ দকমকাৰ ফালৰ তেওঁলোকৰ অৰিজিনেল কিন্তু ইয়াতে থাকে আচলতে পঢ়াৰ কাৰণে ইয়াতে থাকে তাৰমানে নীলিকিটি টংমাং হেদি নীলিগিলা পচন্দি বৈছিনে পুতনাটো আমি মানে ইয়াত ঘৰ বনাইছিলোঁ পুৰা আমাৰ 2 মাহ বনাইছিলোঁ তাৰপিছত ঘৰটো অলপ শেষ হৈছিলোঁ তাৰপিছত মই ঘৰ গুচি গ'ল তাৰপিছত ছোৱালীকেইটাৰ কাৰণে কৈছোঁ ঘৰটো সোমাই যা এনেকৈ বনাই থকাটো নহ'ব এনেকৈ ক'লোঁ মই তাৰপিছত ছোৱালীকেইটা চব ঘৰটো মানে বস্তুকেইটাৰ চব লৈ আনিলোঁ ৰুমত ভাড়া থাকি পেলাই চব লৈ আনি পেলাই ঘৰ থাকিছে 1.5 মাহ হৈছে ইয়াত থকা তাৰপিছত এনেকুৱা এক্সিডেণ্ট বোলে হ'ব বোলে আমি নাজানো এইটো মানে মইতো খবৰ বাতৰি নাই পিছত কঠীয়া চুয়া পেলাই শেষ হ'লে মই আহিম ঘৰ চিলিং বান্ধিবলৈ অলপ আছিলে এইটো কাৰণে আমি কৈছোঁ কঠীয়া পেলাব আছো মই আহিম ঘৰৰ বেৰা চেৰাও দিম তামোল চামোল লগাম এনেকৈ ক'লোঁ তাৰপিছত ছোৱালীজনকেইটা সোমাবলৈ দিছিলোঁ ইয়াত থকা 1.5 মাহ হৈছে তাৰপিছত 1টা বজাততো 1:15 মোকতো খবৰ পাইছোঁ ইয়াতো 1টা বজাত বোলে সিহঁতে মাৰাটো পিছখিনি খান্দি গ'ল খান্দি পেলাই একজনে সোমাইছে একজনটো ৰাস্তা মুখতে আছিলে দুইজনী আছিলে বোলে ছোৱালীকেইটা এইকেইটা ছোৱালী আমি একো প্ৰব্লেম মই নাজানো আমিতো হ'লে ছোৱালীকেইটা ক'ব পাৰোঁ আগত আগৰো আহিছিলে বোলে 2 জনত তাৰপিছত ইফালে ৰাস্তা আছে নেকি সুধিছিলে বোলে নাই ৰাস্তা ইফালেতো নাই ইফালে ৰাস্তা আৰু যোগালি দিনৰো আহিছিলে বোলে পানী খাবলৈ আহিছিলে এটাটো চলাই পিন্ধাই এটাটো চলাই নিপিন্ধে বোলে মানুহজনৰ কথা এটা যিটো মাৰা মানুহটো সৰু আৰু কালি অহাও এটাটো সৰু বোলে এইটো মানে গাটো সৰু এইফালে পিছখিনি খান্দি গ'ল বস্তু আপোনালোকক দেখিব পাৰিম নহয় নকওঁ আমি মোৰ কাৰণে কোৱাই না হয়তো বাবা কাৰণে নিলে লাজ পায় আমি ভাল পোৱা কি পোৱা চব গাবোৰ ছোৱালীহে আমাৰ 3টা আছে এতিয়া সিহঁতৰ পঢ়ি আছিলে 2টা এইটো ভাৰ ৰান্ধা কাপোৰ ধোৱা এইটো ডাঙৰ এই মৰি যোৱাটো এইটো অৰ্থাৎ 25 বছৰ পাৰ গ'লো তিন নম্বৰ ছোৱালী এইটো সৰুটো যি মৰাটো একদম সৰু নহয় 5-4 জন আছে ছোৱালী ল'ৰা এটা আছে 5 জন 5 জনৰ পৰা এইটো ধুনীয়া এটাটো ইয়াত থকাটো 2 নম্বৰ আৰু 4 নম্বৰ এই
এটাই থাকে ইয়া, কোনো না ইয়া, গোটা মানুহ নরখায়, একো নরখায়। পিনে কাছে চিনি দো মালা সন লা পিনে কাছে লাঙ্গন দিয়ে বানা তোমা ফান পিনে লাপো না কে লাঙ্গন এ লাসন তো কাছে বহম মানে চিনি নে থাম মে মায়ো কানা চি বহম হে নাংলি তুম বাং কোন লা দাক দি দো কে দাক বাং থম জি দো কাপড় হি পেন তং কে দো ওয়ান উইক নে আপ্রাং চো লা নে তে পেন নি ফিতা রং গ দাম দাক সি দো লা তুম দা আকলা সমাডাত মানা তুম দো ও আলো সু দে দাস চো আর লং লং সু পিচ আর লং লং সু কেননা